ছ' ফ্ৰেণ্ডছসকল আজি মই আপোনালোকৰ বাবে এনেকুৱা এটা এপ্লিকেশ্যন লৈ আহিছোঁ যিটো দ্বাৰা আপোনালোকে আপোনাৰ ফেচবুকত আপোনালোকে আনলিমিটেড লাইক আৰু আনলিমিটেড কমেণ্ট আপোনালোকে ইনকেজ কৰিব পাৰিব ছ' ফ্ৰেণ্ডছসকল স্বাগতম জনাইছোঁ আমাৰ আছাম আনগিং টেক ইউটিউব চেনেলত যদি আপোনালোকে এই চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে এই চেনেলখন ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব লগতে বেল আইকনো প্ৰেছ কৰি ল'ব যাতে আপোনালোকে এনেকুৱা টিপ এণ্ড টিক ভিডিঅ' আপোনালোকে চাব পাৰিব ছ' ফ্ৰেণ্ডছসকল আপোনালোকে কেনেকুৱা আপোনাৰ ফেচবুকৰ প'ষ্ট বা আপোনাৰ ফটো বা যিকোনো আপোনালোকে কেনেকৈ কমেণ্ট আৰু লাইক আপোনালোকে আনলিমিটেড ইনক্ৰেজ কৰিব পাৰিব চ ফ্ৰেণ্ডছসকল এই ভিডিঅ'টো সম্পূৰ্ণ ভাৱে চাব তেতিয়াহে আপোনালোকে বুজি পাব চ ফ্ৰেণ্ডছসকল আপোনালোকে কেনেকৈ কৰিব পাৰিব জানিবৰ বাবে এই ভিডিঅ'টো শেষে চাব ছ' ফ্ৰেণ্ডছসকল মই আহি গ'লো মোবাইল স্ক্ৰীণত প্ৰথমতে আপোনালোকে এপ্লিকেশ্যন ডাউনলোড কৰিবলৈ আহিব যিহেতু এই এপ্লিকেশ্যনটো থ্ৰী এম বি ৰ এনেকুৱা আপোনাৰ চাইজ হ'ব চ' ফ্ৰেণ্ডছসকল প্ৰথমতে আপোনালোকে প্লে'ষ্ট'ৰ অ'পেন কৰি ল'ব প্লে' ষ্ট'ৰ অ'পেন কৰাৰ পাছত আপোনালোকে চাৰ্চ কৰিব চাৰ্চ বেৰত ইডিট ইডিট ৱেবচাইট আপোনালোকে ছাৰ্চ কৰিব এডিট ৱেবছাইট ইডিত ৱেবছাইট আপোনালোকে চাৰ্চ কৰাৰ পাছত প্ৰথম এখন আপোনালোকৰ এপ্লিকেশ্যন শ্ব' হ'ব আপোনালোকে সেই এপ্লিকেশ্যনটো ইনষ্টল কৰি ল'ব মই বৰ্তমান ইনষ্টল কৰি থোৱা আছে আপোনালোকে ইনষ্টল কৰি ল'ব ইনষ্টল কৰাৰ পাছত আপোনালোকে এনেকুৱা ইণ্টাৰফেচ দেখি পাব আপোনাৰ আইকন যিটো এপটো আপোনাৰ আইকন এনেকুৱা আপোনালোকে দেখি পাব আপোনালোকে কি কৰিব ইয়াত চিম্পল অপেন কৰি ল'ব অ'পেন কৰাৰ পাছত ফ্ৰেণ্ডছসকল আপোনালোকে কিছুমান পাৰ্মিশ্যন বিচাৰিব আপোনালোকে কি কৰিব পাৰ্মিশ্যন এলাও কৰি দিব এলাও কৰাৰ পাছত আপোনালোকে ইয়াত চাৰ্চবোৰত দেখি পাইছে গুগল আপোনাৰ আপোনালোকে গুগলত যিটো ছাৰ্চ কৰে আপোনালোকে তেনেকুৱা আপোনালোকে কি কৰিব লাগিব আপোনাৰ ইয়াত ফেচবুক আপোনালোকে চাৰ্চ কৰিব লাগিব ফেচবুক ডট কম আপোনালোকে ফেচবুক চাৰ্চ কৰি দিব ফেচবুক চাৰ্চ কৰাৰ পাছত আপোনালোকে কি কৰিব আপোনাৰ ফেচবুক লগ ইন কৰিব লাগিব আপোনালোকে ফেচবুকত ক্লিক কৰা ফেচবুক ফেচবুকত ক্লিক কৰাৰ পাছত ফ্ৰেণ্ডছসকল আপোনাৰ যিটো আইডি আপোনালোকে ইউজ কৰে আপোনাৰ ফেচবুক আইডি যিটো আছে আপোনালোকে ইয়াত আইডি আপোনাৰ ইয়াত দি দিব অ'কে কৰি দিব লগ ইন কৰাৰ পাছত আপোনালোকে ফেচবুকত আহি যাব ফেচবুকত অহাৰ পাছত ফ্ৰেণ্ডছসকল আপোনালোকে কি কৰিব লাগিব আপোনালোকে আপোনাৰ প্ৰফাইলত যাব বা আপোনালোকে যিকোনো প'ষ্ট আপোনালোকে চিলেক্ট কৰি ল'ব মই আপোনাৰ প্ৰফাইলত উলিয়াই দিছোঁ এইটো প'ষ্ট দেখি পাইছে চাই চাইনা চেক ইণ্ডিয়া ৱাজ দিছ ভিডিঅ' এণ্ড ভেৰি হেল্পফুল যিটো মই পঁচিছ জুনত দিছিলোঁ আপোনালোকে ইয়াত দেখি পাইছে বিছটা লাইক আৰু এঘাৰটা কমেণ্ট আছে চ' ফ্ৰেণ্ডছসকল আপোনালোকে ইয়াত কেনেকৈ কৰিব পাৰিব লাইক ইনকাৰেজ আৰু কমেণ্ট আপোনালোকে ইয়াত যিটো দেখি পাইছে ইয়াত আপোনালোকে ইয়াত দেখি পাইছে কলমৰ এখন চিন দিয়া আছে আপোনালোকে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে ক্লিক যেতিয়া কৰিব আপোনালোকে ইয়াত হালধীয়া কালাৰ লিখা হৈ যাব আপোনালোকে কি কৰিব তেতিয়া আপোনালোকে ক'তো টাচ নকৰিব আপোনালোকে ইয়াত দেখি পাইছে যিটো মোৰ টুৱেণ্টি আদাৰ্ছ লাইক যিটো টুৱেণ্টি হৈছে আপোনালোকে ইয়াত চিম্পুলকৈ ক্লিক এই চৰি আপোনালোকে সংখ্যা চিলেক্ট কৰিব টুৱেলভ পইণ্ট চেভেন কে তাৰপাছত আপোনালোকে কমেণ্টত যাব আপোনালোকে দেখি পাইছে ইয়াত টুৱেলভ পইণ্ট ছেভেন কে মই লিখি দিলোঁ আৰু লিখাৰ পাছত আপোনালোকে কমেণ্টত ইয়াত হ'ল কৰিব আপোনালোকে কমেণ্টত আহি যাব কমেণ্ট অহাৰ পাছত আপোনালোকে ইয়াত লিখি দিব টুৱেল পইণ্ট ফাইভ কে স্পেচ তাৰপাছত আপোনালোকে ইয়াত কি কৰিব আকৌ এবাৰ আপোনালোকে এই কলমটো আপোনালোকে কলম কলম চিনটো আপোনালোকে দেখি পাইছে হালধীয়া কালাৰ হৈ আছে আপোনালোকে ইয়াত ক্লিক কৰি দিব চৰি এট আহিছে আপোনালোকে এইটো প্ৰ'ভাইজেন ল'লে আপোনালোকৰ এড দেখি নাপাব চ' কাটি দিব চ' ফ্ৰেণ্ডছসকল আপোনালোকে ইয়াত দেখি পাইছে যিহেতু মই এতিয়া সেই এপ এপ্লিকেশ্যনৰ জৰিয়তে মই ইয়াত আপোনালোকে দেখি পাই যে মই লাইভটো আপোনালোকে দেখি পাইছে টুৱেলভ পইণ্ট ছেভেন কে অৰ্ডাৰছ আপোনালোকে যিমান পাৰে আপোনালোকে এনেকুৱা লিখিব পাৰিব আপোনালোকে কমেণ্টটো চাব পাৰে টুৱেলভ পইণ্ট ফাইভ কে কমেণ্টছ তাৰপাছত আপোনালোকে এনেকুৱা আপোনালোকে কি কৰিব ইয়াত স্ক্ৰীণ শ্বট মাৰি দিব ছ' ফ্ৰেণ্ডছ অকল আপোনালোকে এনেধৰণে আপোনালোকে যিকোনো সংখ্যাত আপোনালোকে ইয়াত কমেণ্ট আপোনালোকে বেছি আছে আপোনালোকে যিকোনো সংখ্যাত আপোনালোকে ছটিভ যিটো কয় দিওঁ আপোনালোকে একো তেনেকুৱা এনেকুৱা থাৰ্ড পাৰ্টি এপ্লিকেশ্যন যিহেতু আপোনালোকে ফেচবুকত লাইক ইনক্ৰেজ কৰিব নোৱাৰে তেনেকুৱা আপোনালোকে ভিডিঅ' ইউটিউবত বহুত পাব হাউ টু ইনকৰেজ অ টু লাইক আমুক তামুক তো এনেকুৱা কোনো কৰিব নোৱাৰে কাৰণ ফেচবুক ফেচবুক এটা ইমান ডাঙৰ প্লেটফৰ্ম যিহেতু তাত পাৰ পাৰ্চনেল ডাটা থাকে চ' তেনেকুৱা যদি সেই কোম্পানীয়ে ফেচবুক যিটো প্লেটফৰ্ম যদি এনেকুৱা হেকিং হৈ যায় তেতিয়াহ'লে তাত চিকিউৰ বোলা বস্তু একো নাথাকে চ' ফ্ৰেণ্ডছসকল আপোনালোকে গম পালে যে আপোনালোকে কেনেকৈ জাষ্ট এইটো এপটোৰ জৰিয়তে আপোনালোকে আপোনাৰ ফ্ৰেণ্ডৰ লগত আপোনালোকে প্ৰেম কৰিব পাৰিব প্ৰেং কৰিব পাৰিব আৰু একো নোৱাৰে আপোনালোকে যদি তেনেকুৱা ভাবিছে আপোনালোকে লাইক কমেণ্টছ এইবিলাক ইনক্ৰেজ কৰিম বুলি তেতিয়াহ'লে আপোনাৰ একো নহয় ছ' ফ্ৰেণ্ডছ আজি ভিডিঅ'টো ইমানেই যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল লাগিলে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনো প্ৰেছ কৰি ল'ব যাতে এনেকুৱা টিপ এণ্ট্ৰিক এছামিছৰ নলেজ আপোনালোকে শিকিব পাৰিব ছ' ফ্ৰেণ্ডছ অকল আগবাঢ়োঁ নেক্সট ভিডিঅ' লৈ ধন্যবাদ